নমস্কাৰ, আপোনাক সকলোকে স্বাগতম জানাইছো বিশ্বাসী বন্ধুৰ অন্যতম গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট এক্সাম তথা আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ এটি গুৰুত্বপূৰ্ণ নটিছ আমাৰ হাতত আহি পৰিছে। বৰ্তমান বাজিছে 11:13 আৰু আপোনালোকৰ বাবে ভিডিঅ'টো বনাইছোঁ এইকাৰণেই, কিয়নো খুবেই ইম্পৰ্টেণ্ট ভিডিঅ', কাৰণ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট যিসমূহ এক্সাম হ'ব লগা আছিল গ্ৰেড 4 বা গ্ৰেড 3, তাৰে এক্সামৰ আপোনাৰ ডেটটো সালসলনি কৰিছে। আপোনালোকে গমেই পাইছে আপোনাৰ আগষ্টত এক্সাম হ'ব আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট, কিন্তু আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম বা পৰীক্ষাৰ সকলোবোৰ সময়সূচী বা তাৰিখ সালসলনি কৰি দিছে, গতিকে সবিশেষ জনাম আপোনালোকক। তাৰ আগতেকৈ যদি আপোনালোকে বিশ্বাসী বন্ধু চেনেলটো নতুন আহিছে বা আজিয়ে প্ৰথম, তেনেহ'লে বিশ্বাসী বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, আপোনাৰ সহায় হ'ব, কাৰণ বিশ্বাসী বন্ধু চেনেলটো আপোনালোকৰ সঠিক তথ্য আৰু চৰকাৰী খবৰ লগতে বিভিন্ন ধৰণৰ আপডেট আপোনালোকে পাই থাকিব। আৰু বলকচোন, পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সামসমূহৰ আগতে আমি যিটো নটিছ পাইছিলোঁ আৰু আজি আপোনাৰ নটিছখন মুকলি কৰিছিল, নটিছখনত লিখা আছে কিছু আপোনাৰ ডেট আৰু টাইমৰ সালসলনি কৰিছে। বিশেষ একো নাই, চিন্তা কৰিবলগীয়া কাৰণ নাই। আপোনাৰ যদি আগতে বেলেগ এটা তাৰিখত বেলেগ এটা টাইমত হ'ব লগা আছিল, এতিয়া বেলেগ এটা টাইম আৰু বেলেগ এটা তাৰিখ দিছে, মই আপোনাক সবিশেষ জনাম। ইয়াতে লিখি দিছে দ্য ডেট এণ্ড টাইম দ্য ৰিটুন এক্সামিনেশ্যন ফৰ দ্য ৰিক্ৰুইটমেণ্ট ফৰ দ্য ক্লাছ 4 পষ্ট আৰ দ্য ডিটেইলছ বিলো। আৰু ইয়াতে কি চেঞ্জ কৰিছে, ইয়াতে লিখি দিছে চেঞ্জ আৰ মেড নাম্বাৰ 1 অফ এডেণ্ডাম নটিছ উইথ ৰিগাৰ্ড টু দ্য টাইম অফ এক্সামিনেশ্যন। এক্সামিনেশ্যনৰ সময় আপোনাৰ বিভিন্ন ধৰণৰ এক্সাম আছিল আৰু সেই সময়সীমাত আপোনাৰ বহুতো ষ্টুডেণ্টসমূহ দূৰ দূৰৰ দূৰণিৰ পৰা আহিব, গতিকে টাইমটো অলপ চেঞ্জ কৰি দিছে। আগতে কিমান দিছিল টাইমটো আপোনালোকে জানেই সেইখন নটিছত, এতিয়া দিছে আপোনাৰ চাওক, ইয়াতে নটিছখন দিছে নাম্বাৰ ওৱান পোষ্ট, ইয়াতে নাম্বাৰ ওৱান কি দিছে এছ এল চি কেটেগৰী, আপোনাৰ 21 তাৰিখে হ'ব, আগষ্টৰ 21 তাৰিখে আপোনাৰ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড 4 এক্সাম হ'ব। তাৰপিছত ইয়াৰে আপোনাৰ ছাবজেক্ট কোনটো ছাবজেক্টৰ পৰা আহিব, আপোনাৰ ছিলেবাছসমূহ দিছে, গতিকে ছিলেবাছক লৈ আপোনালোকে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টত যিসকলে মানে টেনশ্যনত আছিল যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট কি পঢ়িম, কেনেকুৱা ধৰণৰ ছিলেবাছ পঢ়িম, কি আহিব একো নাজানো, গতিকে ছিলেবাছখনো দিছে, গতিকে আপোনালোকে ছিলেবাছখনো চাই ল'ব। ইয়াতে দিছে আপোনাৰ ক'ৰ পৰা এক্সাম, ক'ৰ পৰা প্ৰশ্ন আহিব, ইংলিছ চাব লাগিব, আপোনালোকে ছ'চিয়েল ষ্টাডিজ চাব লাগিব, মেথমেটিক্স চাব লাগিব, জেনেৰেল নলেজ চাব লাগিব, মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং, গোটেইখিনি বিশ্বাসী বন্ধু চেনেলত আপোনালোকে পাব। আপোনালোকে প্লে'লিষ্টসমূহ চেক কৰিলে আপোনালোকে গম পাব সকলোবোৰ। বিশ্বাসী বন্ধু ইতিমধ্যে আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ সকলোবোৰ ছিলেবাছ ইতিমধ্যে আলোচনা কৰি আছে, আপোনালোকে চেক কৰিব। ইয়াতে টাইমটো আপোনাৰ আগতকৈ চেঞ্জ কৰি দিছে 10 AM টু 12 AM, 10:00 পৰা 12:00 আপোনাৰ পৰীক্ষা হ'ব, আগতে 2:00 পৰা কেইটা কিমান এটা দিছিল সেইটো চেঞ্জ কৰি দিছে। তাৰপিছত ৰিড আপ টু ক্লাছ এইটৰ ভিতৰত আপোনাৰ যিসমূহ কুৱেশ্যন এনচাৰ হ'ব তাক লৈ আপোনাৰ এইটৰ ভিতৰত যিসকলে এপ্লাই কৰিছিল এই ক্লাছ এইটৰ চাৰ্টিফিকেট লৈ বা তেওঁলোকে ক্লাছ এইটৰ পষ্টসমূহত এপ্লাই যিসকলে কেটেগৰীত এপ্লাই কৰিছিল তেওঁলোকৰ ডেটো আছে 21 তাৰিখে হ'ব তেওঁলোকৰ এক্সাম, আগষ্টৰ 21 তাৰিখ, আৰু তেওঁলোকে পঢ়িব লাগিব ইংলিছ, ছ'চিয়েল ষ্টাডিজ, মেথমেটিক্স, জেনেৰেল নলেজ, মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিং, গতিকে তেওঁলোকৰ পৰীক্ষা হ'ব 2:00 পৰা 4:00। এয়া আছিল আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ সবিশেষ তথ্য, যিহেতু আমাৰ হাতত আহি পৰিছে আৰু আপোনালোকক জনাবলৈ লাগে বুলি ভিডিঅ'টো বনাইছোঁ, কাৰণ বিশ্বাসী বন্ধু যিসকলে বিশ্বাস কৰিছে তেওঁলোকক কেতিয়াও নিৰাশ নকৰে। বিশ্বাসী বন্ধুই সদায় যিকোনো ধৰণৰ যেনেকুৱা ধৰণৰ আপডেট আহে আপোনালোকে পাই থাকিব, আৰু লগতে চৰকাৰী চাকৰিৰ লাগতিয়াল প্ৰশ্ন উত্তৰসমূহ আমি আলোচনা কৰোঁ, আপোনালোকে প্লে'লিষ্টসমূহ চেক কৰিব। লুচেন জিকেৰ পৰা অতি দৰকাৰী প্ৰশ্নসমূহ আমি আলোচনা কৰিম অহা ক্লাছৰ পৰা, গতিকে আপোনালোকে আজিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক আৰু লগ বন্ধুকো শ্বেয়াৰ কৰি থওক। আজিলৈ ইমানেই, অন্য এটা ভিডিঅ'ত আকৌ লগ পাম। জয় হিন্দ, জয় অসম।